Namaskar, Peter Hog, my part of work. Kerala Boma Bispoon and Dacto, Kunohon Trahbari Hongo Tonelwana, Yar Dactolo says on Bakti, Bakti Donamu said Dominic Martin, Kerala and Ibaki, Arujistan and Boma Bispoon Whistle, Case Tanor Propri, Ponsas Kilometer Nilogotan or Bahogriho, Boma Bispoon or Pisote, Facebook or Tata. At a message, di, at a butter, di, at a video upload Kori, Stani or Tenor Homipurzi Kon Hana Aro Kitana Aro Kitana Tematma Hornpon Korizero, Boma Bispronor Hokolo Dite Tosikar Kori, the Prosnohoi Kun A. Dominic Martin. Dominic Martin, a Bispronor Dite Tosikar Korizero, Aro Kirhon Mukaratmo Hornpon Korize. Dominic Martin Pesat Egoraki Mechanic. তেওঁ কর্মরত হৈ আছিল উপসাগরীয় দেশ বিভিন্ন একাধিক উপসাগরীয় দেশত কোভিড 19 মহামারীৰ পৰিস্থিতি হামকটাৰ পিছত তেওঁ কেৰালালৈ ঘূৰি আহিছিল আৰু যিদিনাখন দেওবাৰে এই বোমা বিস্ফোৰণটো ঘটিছিল সেই প্ৰেক্ষাগৃহটোত যিখন প্ৰেক্ষাগৃহত এটা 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 ধৰ্মৰ এটা গুটৰ খ্ৰিস্টিয়ান ধৰ্মাৱলম্বী লোকসকলৰ এটা গুটৰ এখন সভা চলি আছিল বার্ষিক অধিবেশন চলি আছিল ডমিনিক মার্টিনে গোপনে সেই প্ৰেক্ষাগৃহত প্ৰৱেশ কৰিছিল আৰু বোমা সংস্থাপিত কৰিছিল তেওঁ সারিতা আইডি ব্যৱহাৰ কৰিছিল আৰু এই বোমা বিস্ফোৰণত তিনি গৰাকী লোকৰ মৃত্যু হৈছে তাৰে এগৰাকী মহিলা আৰু এটা শিশু 12 বছৰীয়া এটা শিশু 12 বছৰীয়া শিশুটিৰ মৃত্যু হৈছে হস্পিটেলত মৃত্যুৰে যুঁজি অবশেষত শেষ নিশ্বাস ত্যাগ কৰিছে সেই 12 বছৰীয়া শিশুটিয়ে টোটেল মৃতকৰ সংখ্যা 3 জন আৰু 40ৰ অধিক লোকৰ গুটিত লোক আঘাতপ্ৰাপ্ত হৈছে তেওঁলোকৰ চিকিৎসা চলি আছে এতিয়া এই ব্যক্তিজনে ডমিনিক মার্টিন নামৰ এই ব্যক্তিজনে কোনো সন্ত্ৰাসবাদী সংগঠনৰ সৈতে জড়িত নহুৱাকৈ আইডি যোগেদি বোমা নিৰ্মাণ কৰিবলৈ কোড প্ৰশিক্ষণ লাভ কৰিলে ই এক ডাঙৰ প্ৰশ্ন আৰক্ষীয়ে জনোৱা মতে তেওঁক তদন্ত কৰি তেওঁক খুদপুছ কৰি আৰক্ষীয়ে জনোৱা মতে তেওঁ বম বনোৱাৰ এই কৌশল বোমা নিৰ্মাণ কৰাৰ এই কৌশল ইণ্টাৰনেটৰ মাধ্যমেৰে শিকিছিল আৰু যিহেতু তেওঁ মেকানিক তেওঁৰ যন্ত্ৰপাতিৰ বিষয়ে যিখিনি বুনিয়াদী জ্ঞান সেই জ্ঞানখিনি তেওঁৰ আছিল কাৰণ তেওঁ পেছাত এগৰাকী মেকানিক সারিতা আইডি ব্যৱহাৰ কৰিছিল এই প্ৰেক্ষাগৃহটোত সংস্থাপিত কৰা বোমাটো নিৰ্মাণ কৰিবলৈ আৰু পেট্ৰলৰ ব্যৱহাৰ কৰা হৈছিল বোমাটো নিৰ্মাণ কৰা হৈছিল আতশবাজিত যি খাৰ থাকে সেই খাৰসমূহ ব্যৱহাৰ কৰি আৰু বোমাটোৰ বিস্ফোৰণৰ পিছত যাতে জুই জ্বলে জুই জ্বলিবৰ কাৰণে দাহ্য পদাৰ্থ হিচাপে পেট্ৰলৰ ব্যৱহাৰ কৰা হৈছিল আৰু বোমাটো এনে এক স্থানত সংস্থাপিত কৰা হৈছিল যি স্থানৰ সমীপতে পেট্ৰলৰ গেলন কিছুমান আছিল তেওঁ বিচাৰিছিল এই বোমাটোৰ যোগেদি সর্বাত্মক প্রতিক্রিয়া হক আৰু এই বোমাটোৰ যোগেদি জুই উৎপন্ন হক আৰু সেই স্থানটো জলি নিশেষ হৈ যাওক জলি সারখাই হৈ যাওক তেওঁৰ সেই উদ্দেশ্য আছিল কিয় সেই কাম কৰিছিল জনাম কালিও জনাইছিল আজিও কিয় কাম কৰিছে সেই কথা জনাম আৰক্ষীয়ে তদন্ত চলাই আছে তদন্ত জড়িত হৈ আছে কেৰালা আৰক্ষী তদন্ত জড়িত হৈ আছে এনএছজি তদন্ত জড়িত হৈ আছে এনআইএ সেই তিনিটা প্ৰতিষ্ঠান তদন্ত জড়িত হৈ আছে তেওঁলোকে সেই স্থানৰ পৰা বহু আপত্তিজনক সামগ্ৰী উদ্ধাৰ কৰিছে তাৰ ভিতৰত অন্যতম হৈছে বেটাৰী অন্যতম হৈছে তাৰ কিছু তাৰ বিদ্যুৎ পৰিবাহী তাৰৰ বৰ্তনী অৰ্থাৎ সার্কিট আৰু মোবাইল ফোন অৰ্থাৎ মোবাইল ফোনৰ যোগেদি মোবাইল ফোনক ডেটনেটৰ হিচাপে ব্যৱহাৰ কৰি ৰিমটৰ পৰা এই বোমাটো আইডি বোমাটোৰ বিস্ফোৰণ ঘটোৱা হৈছিল যাৰ পৰিপ্ৰেক্ষিতত ঘটনাস্থলীত এটা মোবাইল পোৱা গৈছে আৰু আন এটা মোবাইলেৰে তেওঁ সেই বোমাটোৰ বিস্ফোৰণ ঘটাইছিল এইজন ব্যক্তি মই পুনৰ কৈছোঁ ইণ্টাৰনেটত তেওঁ ব্ৰমা কি ধৰণে প্ৰস্তুত কৰিব লাগে সেই কথা শিকিছিলে আৰু তেওঁ নিজে আত্মসমৰ্পণ কৰিছে আৰু পুলিচে তদন্ত চলাই নিছে তেওঁৰ বিৰুদ্ধে ভাৰতীয় দণ্ডবিধিৰ 302-307 আনলফুল এক্টিভিটিজ প্ৰিভেনশ্যন এক্ট 2012 আৰু এক্সপ্ল'ছিভ ছাবষ্টেন্স প্ৰহিবিশ্যন এক্ট 1908ৰ অধীনত বহুকেইটা গোচৰ ৰুজু হৈছে এতিয়া প্ৰশ্ন হয় কিয় তেওঁ বোমা বিস্ফোৰণ কৰিছিল বোমা বিস্ফোৰণ কৰিব কিয় বিচাৰিছিল আইডিৰ প্ৰশিক্ষণ তেওঁ কেনেকৈ পালে আমি গম পালোঁ ইণ্টাৰনেটৰ মাধ্যমে তেওঁ প্ৰশিক্ষণ গ্ৰহণ কৰিছে গতিকে গোটেই বিষয়টো ভয়ংকৰ চিন্তাৰ বিষয় যদিহে এজন পেছাত এজন মেকানিকে ইণ্টাৰনেটৰ মাধ্যমেৰে ইণ্টাৰনেটৰ চাৰ্চ কৰি বোমা প্ৰস্তুতৰ কৌশল শিকিব পাৰে যিকোনো ব্যক্তিয়ে শিকিব পাৰে ইণ্টাৰনেটৰ মাথো মাৰিলেই হ'ল হাউ টু প্ৰিপেয়াৰ আ বম্ব হাউ টু প্ৰিপেয়াৰ এন আই ডি চাগৈ বহু হাজাৰ পেজেছ ওলাই যাব যিবোৰ পেজে যিবোৰ পৃষ্ঠাই যিবোৰ ৱেবছাইটে বোমা বনোৱাৰ প্ৰশিক্ষণ দিয়ে গতিকে ইণ্টাৰনেটত চাইবাৰ জগতত এনেবোৰ কথাৰ চকু ৰখাৰ কিন্তু সময় আহি পৰিছে প্ৰতিষ্ঠানসমূহৰ তদন্তকাৰী প্ৰতিষ্ঠানসমূহৰ বিভিন্ন সময়ত চকু ৰাখে কিন্তু তাৰ মাজতো
এনে ধৰণে ইন্টাৰনেটৰ যোগেদি প্ৰশিক্ষণ লৈ কোনো এজন ব্যক্তি এনে কাৰ্য সংগঠিত কৰিব পাৰে লোন উলফ বুলি ক'ব লাগিব এজন ব্যক্তি কোনো ধৰণৰ কাৰো পৰা প্ৰশিক্ষণ লোৱা নাই হৰজন্তত তেওঁ অকলে জড়িত হৈ আছে সকলো ৰেকি সেই প্ৰেক্ষাগৃহটোৰ ৰেকি তেওঁ অকলে কৰিছে উত্তৰ দক্ষিণ পূব পশ্চিম উচ্চতা বা অন্যান্য যিখিনি প্ৰয়োজন বোমাটো সংস্থাপিত কৰিবলৈ সেইখিনি কাম নিজেই তেওঁ অকলেই কৰিছে আৰু বোমাটো সংস্থাপিত অকলেই কৰিছে গোপনে কৰিছে গতিকে তাৰ ফলশ্ৰুতিত কোনো ধৰণৰ যি ক্লু এক পা ক্লু পোৱাৰ যি প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াত প্ৰক্ৰিয়া তেওঁ এক প্ৰকাৰ বন্ধ ৰাখিবলৈ সেই প্ৰক্ৰিয়া প্ৰতিহত কৰিবলৈ সক্ষম হ'ল কাৰণ যি কাম কৰিছে তেওঁ অকলেই কৰিছে তেওঁক এক প্ৰকাৰ লোন উলফ বুলি ক'ব পৰা যায় এতিয়া কিয় কৰিছিল তেওঁ সেই কাম প্ৰথম অৱস্থাত যিহেতু এই এক কুটাঘাত সন্ত্ৰাসবাদীৰ কাৰ্য বুলি সন্দেহ প্ৰকাশ কৰা হৈছিল কাৰণ শনিবাৰৰ দিনটোত কেৰেলাৰ মল্লপুৰম জিলাৰ এখন সভাত হামাছৰ এজন শীৰ্ষ পৰ্যায়ৰ নেতাই কাটাৰৰ দোহাৰ পৰা ভিডিঅ' কনফাৰেন্সিঙৰ যোগে তেওঁ ভাষণ প্ৰদান কৰিছিল উপস্থিত আছিল ভাৰতীয় লোকসকলক ইজৰাইলৰ বিৰুদ্ধে বা পেলেষ্টাইনৰ সপক্ষে জেহাদ ঘোষণাৰ তেওঁ আহ্বান জনাইছিলে গতিকে সেই ঘটনাটোৰ সৈতে কালিৰ বিস্ফোৰণক দেওবাৰৰ বিস্ফোৰণক সংলগ্ন কৰা হৈছিল কিন্তু পিছত এওঁ যেতিয়া দায়িত্ব স্বীকাৰ কৰিলে যদিও সেই দিশতো তদন্ত কৰি থকা হৈছে এওঁ যেতিয়া দায়িত্ব স্বীকাৰ কৰিলে এটা ডাঙৰ লিড পোৱা গ'ল আৰক্ষীয়ে এওঁৰ এই দায়িত্ব স্বীকাৰ কৰা প্ৰক্ৰিয়াক কেন্দ্ৰ কৰি তদন্ত আগবঢ়াই লৈ গৈ আছে এতিয়া কিয় কৰিলে সেই যি ধাৰ্মিক অনুষ্ঠান পৰিচালিত হৈ আছিলে তিনিদিনীয়া ধাৰ্মিক অধিৱেশন অনুষ্ঠিত হৈছিলে শেষৰটো দিন আছিল দেওবাৰে আৰু যিসকল লোকে সেই অনুষ্ঠানটোত উপস্থিত আছিলে প্ৰায় 2000-2500 লোক তেওঁলোক হৈছে এক বিশেষ ধৰ্মৰ চিন্তাৰে পৰিচালিত লোক তেওঁলোকক কোৱা হয় জেহোভা উইটনেছ বুলি অৰ্থাৎ তেওঁলোকৰ কমিউনিটিটো কোৱা হয় জেহোভা উইটনেছ বুলি খ্ৰীষ্টিয়ান ধৰ্মৰে এক অফশ্বুট বুলি ক'ব পৰা যায় 1870 চনত মাৰ্কিন যুক্তৰাষ্ট্ৰৰ পেঞ্চিলভেনিয়াত আৰম্ভ হোৱা এক ধাৰ্মিক আন্দোলনৰ যোগেদি এই পন্থাৰ আৰম্ভ হৈছিলে বাইবেল ৰিফৰ্মিষ্ট মুভমেণ্ট বুলি ক'ব পৰা যায় বা বাইবেল ষ্টুডেণ্ট মুভমেণ্ট যি আৰম্ভ হৈছিলে ৰাছেল নামৰ এজন ব্যক্তিৰ নেতৃত্বত তেতিয়াৰ পৰাই এই পন্থাৰ সৃষ্টি হৈছিলে বিশেষকৈ মূল সুঁতিৰ খ্ৰীষ্ট ধৰ্মৰ লোকসকল যেনেধৰণে পৰিচালিত হয় তেওঁলোকৰ জীৱনশৈলী যি ধৰণৰ বা তেওঁলোকৰ যি বিশ্বাস বিলিফ ছিষ্টেম যি ধৰণৰ ঠিক তেনেধৰণৰ কিন্তু এওঁলোকৰ বিলিফ ছিষ্টেম নহয় এওঁলোকৰ বিশ্বাস ভগৱান প্ৰাপ্তিৰ যি দিশ সেই দিশ মূল সুঁতিৰ খ্ৰীষ্টিয়ানসকলতকৈ পৃথক মন কৰিব এওঁলোকে বৰদিন উদযাপন নকৰে এওঁলোকে গুড ফ্ৰাইডে উদযাপন নকৰে এওঁলোকে ইষ্টাৰ উদযাপন নকৰে মূল সুঁতিৰ খ্ৰীষ্টিয়ানসকলে যিধৰণে এইকেইটা উৎসৱ উদযাপন কৰে এওঁলোকে কিন্তু নকৰে সমগ্ৰ বিশ্বতে এওঁলোকৰ 87 লাখ লোক আছে বিভিন্ন বিশ্বৰ বিভিন্ন দেশত এওঁলোকৰ উপস্থিতি বা অৱস্থিতি পোৱা যায় তাৰ সমান্তৰালকৈ এওঁলোকে এই ধৰ্মৰ চিন্তাৰ দ্বাৰা পৰিচালিত হোৱা লোকসকলে সেনাবাহিনীত যোগদান নকৰে চৰকাৰী চাকৰিত যোগদান নকৰে বা মূল সুঁতিৰ লোকসকলৰ পৰা কেৱল খ্ৰীষ্ট ধৰ্মৰ লোকসকলেই নহয় মূল সুঁতিৰ আন আন লোকসকলৰ সৈতেও এওঁলোকৰ যি এক সমাগম বা এওঁলোকৰ যি সংযোগ সেই সংযোগ যথেষ্ট কম আৰু এওঁলোক যি এক ৰাষ্ট্ৰীয় দেশক ভাল পোৱাৰ যি এক প্ৰৱণতা সেই প্ৰৱণতাৰ পৰা এওঁলোক দূৰত থাকে 1986 চনত উচ্চতম ন্যায়ালয়ৰ এক গোচৰত ভাৰতবৰ্ষৰ যি নেশ্যনেল এনথেম সেই এনথেম নোগোৱাৰ এক নিৰ্দেশ এওঁলোকে লাভ কৰিছিল এওঁলোকৰ বিৰুদ্ধে গোচৰ ৰুজু হৈছিল সেই গোচৰ সুপ্ৰিম কোৰ্ট পাইছিলগৈ বিশেষকৈ আমাৰ যি নেশ্যনেল এনথেম সেই জনগণ মন তেওঁলোকে গোৱা নাছিলে যাৰ কাৰণে এওঁলোকৰ বিৰুদ্ধে গোচৰ ৰুজু হৈছিলে আৰু নোগোৱাৰ অনুমতি বিচাৰি এওঁলোক উচ্চতম ন্যায়ালয় পাইছিলগৈ 1986 চনত আৰু আমাৰ যি ৰাষ্ট্ৰীয় সংগীত সেই সংগীত নোগোৱাৰ বা গোৱাৰ দিশত বাধ্যবাধকতা নথকাৰ এক নিৰ্দেশ এওঁলোকে লাভ কৰিছিল যাৰ পৰিপ্ৰেক্ষিতত এওঁলোকৰ ৰাষ্ট্ৰীয় সংগীতৰ প্ৰতি যি আন আন লোকৰ দায়বদ্ধতা থাকে এওঁলোকৰ সেই ধৰণৰ দায়বদ্ধতা নাই আৰু এই ধৰণৰ ট্ৰেটছবোৰৰ কাৰণে এই বিশেষ চৰিত্ৰবোৰৰ কাৰণেই যিজন ডমিনিক মাৰ্টিন তেওঁ এই ক্ষুদ্ৰ মানৱ গোটটোৰ প্ৰতি ক্ষোভিত হৈছিল বিৰুদ্ধাচৰণ কৰিবলৈ আৰম্ভ কৰিছিল মন কৰিব কিন্তু ইণ্টাৰেষ্টিং কথাটো হৈছে এই জেহোভা উইটনেছ নামৰ এই মানৱ গোটটোৰ এই ধাৰ্মিক চিন্তাধাৰাৰে পৰিচালিত জেহোভা উইটনেছ নামৰ এই মানৱ গোটটোৰ তেওঁ এজন অন্যতম কিন্তু সদস্য আছিলে কিন্তু যোৱা 6 বছৰৰ পৰা তেওঁ এই জেহোভা উইটনেছ নামৰ এই মানৱ গোটটোৰ এই ধৰ্মীয় চিন্তাধাৰাৰ পৰা তেওঁ নিজকে নিলগত ৰাখিছে তেওঁ সদস্য আছিল 16 বছৰ ধৰি সদস্য আছিল আৰু যিটো ফেচবুক পোষ্টত তেওঁ ভিডিঅ' বাৰ্তা প্ৰেৰণ কৰিছে সেই ভিডিঅ' বাৰ্তাটো তেওঁ কৈছে যে
এনে ধৰণৰ চিন্তাধাৰা পৰিহাৰ কৰিবলৈ তেওঁ বহুবাৰ পৰামৰ্শ দিছিলে এনে ধৰণৰ চিন্তাধাৰা ৰাষ্ট্ৰ বিৰোধী এণ্টি নেচনেল যাৰ পৰিপ্ৰেক্ষিতত তেওঁ ক্ষোভিত হৈছিল আৰু পৰামৰ্শ দিয়াৰ পিছতো জেহোবা উইটনেছৰ নেতৃত্বত তেওঁ পৰামৰ্শ গ্ৰহণ কৰা নাছিলে যাৰ পৰিপ্ৰেক্ষিতত তেওঁ এই এক্সট্ৰিম ষ্টেপটো ল'বলৈ বাধ্য হ'ল আৰু তাৰ কাৰণে গালফত যি সময়ত তেওঁ উপসাগৰীয় দেশত কৰ্মৰত হৈছিল তেতিয়াই তেওঁ বোমা প্ৰস্তুতৰ কৌশল শিকি লৈছিলে আৰু কোভিড পৰিস্থিতি সামকটাৰ পিছত তেওঁ ভাৰতবৰ্ষলৈ আহি কেৰেলালৈ আহি কেৰেলাত বাহৰ পাতি আছিল আৰু সুযোগ বিচাৰি আছিল আৰু সেই যোৱা দেওবাৰৰ সুযোগটো গ্ৰহণ কৰি সেই বোমা বিস্ফোৰণ তেওঁ ঘটালে তেওঁ নিজৰ ভাষ্যমতে যি ভাষ্য তেওঁ আৰক্ষীক প্ৰদান কৰিছে যি ভাষ্য তেওঁ ফেচবুকত প্ৰদান কৰিছে বৰ্তমান কিন্তু ফেচবুক পষ্টটো উপলব্ধ নহয় তেওঁৰ ফেচবুক পেজত কিন্তু যিহেতু সকলোৱে সেই তেওঁৰ সেই বাৰ্তা ডাউনলোড কৰিলে গতিকে মূল সুঁতিৰ সংবাদ মাধ্যমত তেওঁৰ সেই বাৰ্তা আমিও সম্প্ৰচাৰ কৰিছোঁ বা আমাৰ ভগ্নী প্ৰতিষ্ঠানসমূহেও সম্প্ৰচাৰ কৰিছে বা অন্যান্য চেনেলসমূহেও সম্প্ৰচাৰ কৰা পৰিলক্ষিত হৈছে গতিকে সেই বাৰ্তা তেওঁ সেই কথা তেওঁ ভিডিঅ' বাৰ্তাটোতো প্ৰদান কৰিছে কিন্তু মন কৰিব এইসকল লোকৰ বিৰুদ্ধে কেৱল এইটো প্ৰথম ঘটনা নহয় 2023 চনৰ আজি কিছু মাহৰ আগতে জাৰ্মানীতো তেওঁলোকৰ এনেধৰণৰ এখন কনভেনশ্যন হৈছিলে এনেধৰণৰ এখন সভা অনুষ্ঠিত হৈছিলে যিখন সভাত আক্ৰমণৰ তেওঁলোক সন্মুখীন হৈছিল একাধিক লোকৰ মৃত্যু হৈছিলে আৰু বিংশ শতিকাৰ দ্বিতীয়টো দশকত তেওঁলোক আক্ৰমণৰ সন্মুখীন হৈছিলে বিশেষকৈ মাৰ্কিন যুক্তৰাষ্ট্ৰত যেতিয়া হিটলাৰে জাৰ্মানী শাসন কৰিছিল তেতিয়াও এওঁলোক হলোকাষ্টৰ সন্মুখীন হৈছিলে এওঁলোকক হত্যা কৰা হৈছিলে তেনেধৰণৰ এক ইতিহাস আছে তেওঁলোকক আক্ৰমণ কৰাৰ বা তেওঁলোক আক্ৰমণৰ সন্মুখীন হোৱাৰ গতিকে ভাৰতবৰ্ষৰ এই ঘটনাটোৱেই প্ৰথম ঘটনা নহয় এওঁলোক তেনেধৰণৰ আক্ৰমণ সন্মুখীন হৈছে কিন্তু ভাৰতবৰ্ষত এয়া এক নতুন ঘটনা বুলি ক'ব লাগিব এজন ব্যক্তিয়ে তেওঁ যিটো ধৰ্মৰ দ্বাৰা পৰিচালিত হৈছিল যি ধাৰ্মিক চিন্তাধাৰাৰ দ্বাৰা পৰিচালিত হৈছিল সেই চিন্তাধাৰাৰ দ্বাৰা তেওঁ 16 বছৰ পৰিচালিত হৈ আছিল শেষত তেওঁ উপলব্ধি কৰিলে এই চিন্তাধাৰা ভুল এই চিন্তাধাৰা দেশদ্ৰোহী এই চিন্তাধাৰা দেশবিৰোধী এই চিন্তাধাৰাৰ যোগেদি দেশৰ কোনো উন্নতি নহয় যাৰ পৰিপ্ৰেক্ষিতত তেওঁ বোমা নিৰ্মাণৰ কৌশল আহৰণ কৰিলে ইণ্টাৰনেটৰ যোগেদি আৰু বোমা বিস্ফোৰণ ঘটালে যাৰ ফলশ্ৰুতিত জেহোবা উইটনেছৰ 3জন সদস্যৰ মৃত্যু হ'ল তাৰে এগৰাকী শিশু 12 বছৰীয়া শিশু গতিকে এনেধৰণৰ পৰিঘটনা ভাৰতবৰ্ষত নতুন পৰৱৰ্তী সময়ত এই ঘটনাই কোন দিশে আগবাঢ়ে বা তদন্তত কি কি নতুন তথ্য পোৱা যায় সেই বাতৰি যিধৰণে আমাৰ হাতলৈ আহিব আপোনালোকক জনাম কিন্তু এটা এক ইণ্টাৰেষ্টিং ঘটনা ভাৰতত ঘটি গ'ল এনেধৰণৰ ঘটনা কিন্তু বিদেশত দেখা পোৱা যায় পশ্চিমৰ দেশত দেখা পোৱা যায় ৰাষ্ট্ৰদ্ৰোহ কৰাৰ কাৰণে ৰাষ্ট্ৰদ্ৰোহ কৰিছে বুলি ভাবি ক্ষোভিত হৈ এজন ব্যক্তিয়ে এনেধৰণৰ এক্সট্ৰিম ষ্টেপ গ্ৰহণ কৰিলে আৰু তেওঁ আত্মসমৰ্পণো কৰিলে তেওঁৰ বিৰুদ্ধে বহুকেইটা গুৰুতৰ অভিযোগ উত্থাপন হৈছে 302, 307 UAPA এক্সপ্লছিভ ছাবষ্টেন্স এক্ট তেওঁৰ বিৰুদ্ধে লাগিছে গতিকে তেনেক্ষেত্ৰত তদন্ত চলি থাকিব তেওঁৰ শুনানি আৰম্ভ হ'ব শুনানিৰ প্ৰক্ৰিয়াটো যিধৰণে আৰম্ভ হয় সেইধৰণে আমি বাতৰিসমূহ আপোনালোকক জনাই যাম কিন্তু এই মুহূৰ্তত এই বিশ্লেষণ আগবঢ়ালোঁ কাৰণ এই বাতৰিয়ে ডমিনিক মাৰ্টিনে শিৰোনাম দখল কৰি আহিছে কালিও শিৰোনাম দখল কৰিছিল আজিও শিৰোনাম দখল কৰিছিল গতিকে এই আমাৰ বিশ্লেষণ কেনে পালে জনাব মন্তব্য কৰি থাকিব আমাৰ ইউটিউব হেণ্ডেল আৰু ফেচবুক পেজত মন্তব্য কৰি থাকিব পাৰিব চাই থাকিব নিউজ 18 অসম নৰ্থ ইষ্ট ধন্যবাদ